জুলাই মাহৰ ফার্স্ট উইকত আমি আৰু 10,000 পোষ্টৰ এডভাৰটাইজ দিম, 10,000 প্লাছ হ'ব। এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বহুত পোষ্ট খালী আছে, এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু পোষ্ট খালী আছে, গতিকে 10,000 আৰু এডভাৰটাইজ হ'ব। মইতো এতিয়ালৈকে 1,00,000 নম্বৰজনে চাকৰি পোৱা বুলি কোৱাই নাই। যিদিনাখন 1,00,000 নম্বৰজনে চাকৰি পাব, তেওঁক আপোনালোকৰ আগতে আনি দেখুৱাম যে এওঁ 1,00,000 নম্বৰ। এটা তাৰ পিছতো কোনোবা মানুহৰ এক্সিডেণ্ট হ'ব পাৰে, কোনোবাই IAS পাব পাৰে, দুই এটা খালী থাকিব পাৰে, সেইটো বেলেগ কথা। কিন্তু 1,00,000 সংখ্যাটো আমি গৈ চুই দিমগৈ একদম গণ্টিয়ে সৈতে 1,00,000। আৰু এটা আপোনালোকে জানি ল'ব লাগে যে তৰুণ গগৈ চৰকাৰৰ দিনতে 2005তে অসমত FRBM আইন সংশোধন হৈছে যে ৱেইটিং লিষ্ট পৰীক্ষাত থাকিব নোৱাৰিব, যোনে ৱেইটিং লিষ্ট দিব তেওঁ 3 ইয়াৰ্ছ জেল হ'ব। এটা আপোনালোকে আসাম FRBM এক্ট 2005 পঢ়ি ল'ব যে কোনোবা ডিপাৰ্টমেণ্টে যদি ৱেইটিং লিষ্ট বনায় তেওঁৰ 3 বছৰ কাৰাদণ্ড হ'ব।